Hi guys, good morning. এতিয়া সময় হৈছে 10টা আৰু আমি এতিয়া কলেজলৈ যাব ওলাইছো। আমি ক্লাছত যাম এতিয়া। হলে বহুত তিনি চাৰি দিন মান হল ক্লাছত যোৱাই নাই। আজি ক্লাছত যাব ওলাইছো ফাইনালি। আৰু সাৰি কিবা ভিডিওটো কেনেকুৱা লাগে? আজি আমাৰ ক্লাছত কি হয় আপোনালোকক দেখাম। Kamu asli, hah? Finally, kami amar classroom palu itu ya. Itu amar classroom kuno. Itu amar classroom. Yes. Banpani madaw pa ulai se. Banpani madaw pa ulai se. এজনে কৰবি আগতে ফকট হৈ গৈছে এ ভাত পানী খাইছ নাই কিয় ভাত দিলি ভাত দিলি সবে নিজৰ নিজৰ ঠাই লেভেল মাৰি আছে এই ছোৱালীজনী পানী মাজৰ পৰা ওলাই আহিছে এইজনী কোনে ক'ব আহিছ কৈ দে কোনে তই ক'ব আহিছ কৈ দে লখিমপুৰ ইও পানী মাজত আছে দেই বৰ্তমান লখিমপুৰত এবাৰ পানী কমকে হৈছে অঁ ইহঁতক ষ্টাৰ্ট কৰি দিলোঁ মই ইহঁতক মই ষ্টাৰ্ট কৰি দিলোঁ ইহঁতক মই ষ্টাৰ্ট কৰি দিলোঁ খাবকে ষ্টাৰ্ট কৰি দিলোঁ জেংটো